হাউলিৰ বিয়াখনৰ কথাটো সকলোৱে গম পাইছেই। ভিক্ষাৰী, বিয়া পাতিছ, এইবোৰ দিছ, ছানশ্লিক শ্বেম্পুৰ পাছত এইবাৰ আকৌ ৰঙা নাইটি। হয়, আমাৰ ষ্টুডিঅ'ত বহি থকা এইজন দেখাত শান্তশিষ্ট, সুস্থ পুষ্ট এই দৰা দেখি কিন্তু আপোনালোকো ভুল নাযাব, এওঁ হৈছে মহাদুষ্ট। হয়, এইবাৰ ছানশ্লিক শ্বেম্পুৰ পাছত ওলাইছে ৰঙা নাইটি। ৰঙা নাইটি পিন্ধিলে তোমাক বহুত ৰেড হট যেন লাগিব। হয়, ছোৱালীয়ে কৰা মেছেজৰ পাছত এইবাৰ ছোৱালী ঘৰৰ মানুহে ভাইৰেল কৰিছে দৰাৰ মেছেজ। এয়া চক আমাৰ শান্তশিষ্ট, সুস্থ পুষ্ট মহাদুষ্টৰ মেছেজ। এয়াই হৈছে বৰ্তমানৰ যুগ। নিজকে দৰাই কণ্ট্ৰলেই কৰিব নোৱাৰিলে, কিছুমান নিজৰ প্ৰাইভেট ফটো পঠিয়াই দিলে কইনালৈ। এয়া কইনাই লাজতে কৈছে নীলাজ, কিন্তু নাই, নামানে আমাৰ দৰাই, দিয়ে আছে ফটো। এতিয়া কি ক'ম, কাকনো বুলিবা বুঢ়া, সকলোৰে বোলে দাড়ি চুলি পকা।